মনোজ হোম কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা মিঠা ৰেচিপিৰ সৈতে আহিছোঁ আৰু মই কেৰাহীখনত অলপ পানী দি লৈছোঁ, কাৰণ পানী দি পেলাই মই গাখীৰ দিছোঁ আৰু অলপ গাখীৰ মই বচাই দিছোঁ যাতে গাখীৰখিনি মই কাষ্টাৰ্ড দি পেলাই অলপ মিলাই দিওঁ। আৰু আজি যিটো মিঠা ৰেচিপি বনাইছোঁ এইটো বহুত টেষ্টি হয়, বজাৰৰ দামী মিঠাইতকৈও বহুত ভাল মিঠাই হয়। আৰু এইটো মই এই ধৰণে গুলি পেলাই থৈ দিম গাখীৰখিনি। এয়া চাওক গৰম হৈ গৈছে, সেই সময়তে মই আধা কাপমান চেনি দি দিছোঁ আৰু ইলাচি দুটা দি দিছোঁ। দি পেলাই এইখিনি ভালকৈ চেনিখিনি গলালৈকে মই উতলাম আৰু ভালকৈ অলপ লৰাই দিম, তেতিয়া এইখিনি ভালকৈ গলি যাবগৈ। এয়া চাওক আমাৰ গাখীৰখিনিও হেৰি হৈ গৈছে, চেনিখিনি গলিও গৈছে। আৰু এই সময়ত মই যিখিনি কাষ্টাৰ্ড মই গুলি থৈছিলোঁ এই কাষ্টাৰ্ডখিনি মই ইয়াত দি দিছোঁ। মই গোটেইখিনি একেলগে নিদিওঁ, কাৰণ আমাৰ এইটো অলপ পনীয়া টাইপৰ হৈ থাকিব লাগিব, সেইকাৰণে মই এইখিনি একেলগে দিয়া নাই, অলপ অলপ দিছোঁ। আৰু অলপখিনি মই থৈ দিছোঁ, কাৰণ যিহেতু বেছি ডাঠ হৈ যাব, সেইকাৰণে মই এই ইমানখিনি দি পেলাই খালি আপোনালোকে গুলোতে আৰু অলপ পনীয়া টাইপৰ থাকে আৰু এই ধৰণে হেৰিটো বনাব। আৰু এতিয়া মই 5-6 মিনিটমান এই ধৰণে উতলাম আৰু লৰাই থাকিম, নহ'লে লাম্পছটো গোটা বান্ধি যাব। আৰু এতিয়া মই এটা ব্ৰেড 4খন লৈ লৈছোঁ। ব্ৰেডখিনিৰ ছাইডবোৰ এই ধৰণে মই কাটি ল'ম। এইখিনি ছাইডবোৰ কাটি পেলাই আৰু এই ধৰণে মই 4 টুকুৰামান কৰি দিম। ব্ৰেডটো যিহেতু বহুত সৰু আছিলে, সেইকাৰণে 4 টুকুৰা কৰিলে হৈছে। ডাঙৰ ব্ৰেড হ'লে আৰু অলপ সৰু সৰু কৰিবই, কাৰণ এই মিঠাইটো অলপ সৰু সৰুকৈ বনালে বেছি টেষ্টি হয়। আৰু এতিয়া গেছত তেল পাতি পেলাই পূৰা হাই ফ্লেমত দিব, নহ'লে কিন্তু ব্ৰেডখিনিয়ে তেলখিনি কিন্তু গোটেইখিনি শুহি ল'ব। সেইকাৰণে পূৰা হাই ফ্লেমত দি আৰু লগে লগে ফ্ৰাই কৰিব। আৰু এতিয়া লগে লগে লুটিয়াই মেলি দিব, দি পেলাই আৰু এইখিনি চব পূৰা এক চাইড পূৰা হৈ গৈছেগৈ। আৰু এই ধৰণে লগে লগে লুটিয়াই দিব, তাৰপিছত লগে লগে নমাই দিব। জ্বলি যদি যায় তেতিয়াহ'লে কিন্তু আমাৰ হেৰিটো তিতা হৈ যাব। সেইকাৰণে এই ধৰণে পূৰা, কিন্তু গেছৰ ফ্লেম কিন্তু হাই কৰিহে ভাজিব, নহ'লে কিন্তু গোটেই ব্ৰেডখিনিয়ে তেলটো চক কৰি ল'ব। এতিয়া মই এটা বাতি লৈছোঁ, লৈ পেলাই এই ব্ৰেডখিনি মই ইয়াত দি থৈছোঁ আৰু ধুনীয়াকৈ এটা পৰত মই দি লৈছোঁ। দি পেলাই এই যে কাষ্টাৰ্ডখিনি বনাই থৈছিলোঁ, এই কাষ্টাৰ্ডখিনি মই ওপৰেৰে এই ধৰণে দি দিছোঁ। আৰু এই ৰেচিপিটো ইমান টেষ্টি জানেনে, যদি ফ্ৰিজত বনাই পেলাই থৈ দিয়ে গৰমৰ পৰাই খাবলৈ ইমান মজা লাগে খাবলৈ, আৰু বহুত ভাল লাগে আৰু বহুত ঠাণ্ডা হৈ যায় ভিতৰখন। আৰু এতিয়া এই ধৰণে আৰু এটা ব্ৰেডৰ লেয়াৰ দি পেলাই আকৌ ওপৰেদি এই ধৰণে মই দি দিছোঁ। আৰু গোটেইখিনিত ধুনীয়াকৈ দিব, যাতে গোটেইখিনিত কাষ্টাৰ্ড পাউডাৰখিনি ভালকৈ লাগি যায়গৈ। এই ধৰণে গোটেইখিনিত কাষ্টাৰ্ড পাউডাৰখিনি ভালকৈ লাগি গ'ল। আৰু ওপৰৰ পৰা মই অলপ পিস্তা কেইটামান কাটি পেলাই গাৰ্নিচিঙৰ কাৰণে মই এই ধৰণে দিছোঁ। কেনেকুৱা পালে, যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকে এই ধৰণে বনাই পেলাই খাব।